সুপ্রভাত প্রিয় দর্শকল, পোনপ্রথমে আজি দিনটো আপোনালোকৰ কেনেদৰে পাৰ হ'ব তাৰ কিছু আভাস লৈ আজি দৈনিক ৰাশিফলৰ শিতানলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি হৈছে অসমীয়াৰ 1944 শতাব্দীৰ চ'ত মাহৰ 19 তাৰিখ সোমবাৰ, আৰু আজি ইংৰাজী হৈছে 2023 চনৰ এপ্ৰিল মাহৰ 3 তাৰিখ। পঞ্জিকাৰ পৰা পোৱা তথ্য অনুসৰি আজি তিথি হৈছে শুক্লপক্ষৰ দ্বাদশী তিথি। ৰাতিপুৱা 6:01 বজালৈকে চলি থাকিব, তাৰপিছত ত্ৰয়োদশী তিথি আৰম্ভ হ'ব। আজি নক্ষত্ৰ হৈছে মঘা নক্ষত্ৰ। ৰাতিপুৱা 7:13 বজালৈকে চলি থাকিব, তাৰপিছত পূৰ্ব ফাল্গুনী নক্ষত্ৰ আৰম্ভ হ'ব। আজি সূৰ্যোদয়ৰ সময় হৈছে ৰাতিপুৱা 5:17 বজাত, আৰু আজি সূৰ্যাস্তৰ সময় হৈছে বিয়লি 5:34 বজাত। আজি জন্মগ্ৰহণ কৰা জাতক জাতিকাসকলৰ জন্ম ৰাশি হ'ব সিংহ ৰাশি, ক্ষত্ৰিয় বৰ্ণ হ'ব মতান্তৰে বৈশ্যবৰ্ণ, ৰাক্ষ কণ হ'ব বান্দৰৰ ৰশ্মি বায়ুযোগ, অষ্টোত্তৰী মতে মঙলৰ দশা লাভ কৰিব আৰু বিংশোত্তৰী মতে কেতুৰ দশা লাভ কৰিব। কিন্তু ৰাতিপুৱা 7:13 বজাত যোৱাৰ পিছত যদি কাৰোবাৰ জন্ম হয় তেতিয়াহ'লে কিন্তু মনুষ্য গণ হ'ব আৰু বিংশোত্তৰী মতে শুক্ৰৰ দশা লাভ কৰিব। আজি আদ্যৰিটো হ'লে 7-দিনীয়া কান্তাযোগ পাব। আজি ৰাহুকাল চলি থাকিব ৰাতিপুৱা 6:46 বজাৰ পৰা 7:19 বজালৈ, গতিকে এইখিনি সময়ত পৰালৈ কোনো ধৰণৰ শুভ কামৰ আৰম্ভণি নকৰিব, কিয়নো ৰাহুকালত কোনো ধৰণৰ শুভ কামৰ আৰম্ভণি কৰাটো সিমান লাভদায়ক নহয়। তাৰ বিপৰীতে দিনটোৰ ভিতৰত অতিকে শুভ সময়খিনি হৈছে ৰাতিপুৱা 10:15 বজাৰ পৰা 12:44 বজালৈ। গতিকে দিনটোৰ ভিতৰত যদি কিবা শুভ কামৰ আৰম্ভ কৰিবলগীয়া আছে, আপোনালোকে এইখিনি সময়ত আৰম্ভণি কৰিব পাৰিব। এইখিনি সময়ত যিকোনো ধৰণৰ শুভ কামৰ আৰম্ভণি কৰাটো আপোনালোকৰ বাবে অতিকে লাভদায়ক হ'ব। আজি দেখুৱাল থাকিব অৱশ্যে পূব দিশত, গতিকে পৰালৈ পূব দিশত যাত্ৰা নকৰিব। অৱশ্যে অত্যন্তভাৱে যদি সেই দিশত ক'ৰবাত যাবলগীয়া থাকে তেতিয়াহ'লে মুখত যিকোনো ধৰণৰ মিঠা বস্তু লৈ আপোনালোকে সেই দিশে যাত্ৰা কৰিব পাৰিব। ভিডিঅ'টো আৰম্ভ কৰাৰ পূৰ্বতে আপোনালোকলৈ এটা বিশেষ অনুৰোধ যে ভিডিঅ'টোত এটা লাইক কৰিব। আপোনালোকৰ এটা এটা লাইকে আমাৰ ভিডিঅ'সমূহ বনাই গৈ থকাত আমাক অকণমান উৎসাহ দিয়ে, গতিকে ভিডিঅ'টোত এটা লাইক কৰিব বুলি আশা ৰাখিলোঁ। আৰু যদি আজি প্ৰথমবাৰৰ বাবে এই চেনেলটোলৈ আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ওচৰতে থকা বেল আইকনটো দবাই অল কৰি থৈ দিব, তেতিয়াহে আপোনালোকে আমাৰ দৈনিক ৰাশিফলসমূহ সদায় পাই থাকিব। লগতে ভিডিঅ'টো আপোনালোকে ক'ৰ পৰা চাই আছে সেই ঠাইখিনিৰ নামো কমেণ্ট বক্সৰ জৰিয়তে জনাব বুলি আশা ৰাখি আজি ভিডিঅ'টো পোনপ্ৰথমে আৰম্ভ কৰিছোঁ। প্ৰথমে মেষ ৰাশিৰ পৰা আৰম্ভ কৰিছোঁ। মেষ ৰাশিৰ ব্যক্তিসকলৰ আজি দিনটো আনন্দদায়কভাৱে পাৰ হ'ব, তথাপি স্বাস্থ্যৰ অকণমান যত্ন ৰখাটো ভাল হ'ব। যিটি বস্তু খোৱা লোৱা কৰিলে আপোনাৰ স্বাস্থ্যত কিছু প্ৰভাৱ অৱশ্যে পৰিব পাৰে, কিন্তু খৰচৰ মাত্ৰা অকণমান বাঢ়িব। ক'ত আপোনাৰ খৰচ হয় আপুনি হয়তো ভালদৰে গম নাপাব পাৰে, অৰ্থাৎ আপুনি নভবাকৈ ক'ৰবাত ধন খৰচৰ মাত্ৰা অকণমান বাঢ়িব পাৰে। ইয়াৰ বাহিৰে কামৰ বোজাও অকণমান বৃদ্ধি পাব পাৰে। দিনটোৰ কোনো কোনো সময়তে ৰাশি ব্যক্তিসকলৰ কামৰ বোজা কিছু অকণমান বৃদ্ধি পাব। ইয়াৰ বাহিৰে ৰাশিৰ ব্যক্তিসকলৰ আজি ভৱিষ্যতৰ বাবে কিবা ভাল কামৰ আজি আৰম্ভণি হ'ব পাৰে, গতিকে কিবা ভৱিষ্যতৰ শুভ কামৰ আৰম্ভণি আজিৰ পৰাই হোৱা দেখা যাব। গতিকে লক্ষ্য কৰিলে মেষ ৰাশি ব্যক্তিসকলৰ বাকী সকলো ক্ষেত্ৰৰ ফালৰ পৰা দিনটো শুভ আৰু মংগলময়ভাৱেই অতিবাহিত হ'ব। আজি শুভ সংখ্যা এওঁলোকৰ বাবে থাকিব 2 আৰু শুভ ৰং হ'ব কমলা। বেশ ৰাশি ব্যক্তিসকলৰ আজি কৰ্মক্ষেত্ৰত সৰু সুৰা খেলিমেলি হ'ব পাৰে, গতিকে যিমান পাৰে এই ৰাশিৰ ব্যক্তিসকলে আজি কৰ্মক্ষেত্ৰত কিছু গুৰুত্ব ৰাখিব। কিন্তু এই ৰাশিৰ ব্যক্তিসকলৰ আজি পিতৃ মাতৃৰ পৰা আৰ্থিক সহায় প্ৰাপ্তিৰ সম্ভাৱনা যথেষ্ট আছে। পিতৃ মাতৃয়ে হয়তো আপোনাক কোনো ক্ষেত্ৰত সহায় কৰিব পাৰে, বিশেষকৈ ধন টকা পইচাৰ দি হয়তো সহায় কৰা দেখা যাব। আজি সন্ধিয়াৰ ভাগত ক'ৰবাৰ পৰা হঠাৎ কিবা ভাল খবৰো আপুনি লাভ কৰিব পাৰে, গতিকে সন্ধিয়াৰ সময়খিনিত উৎসাহ উদ্দীপনা আপোনাৰ দুগুণ বৃদ্ধি পাব। কিন্তু সহকৰ্মীৰ সৈতে কোনো কথাক লৈ হয়তো অকণমান সৰু সুৰা মতভেদত
আপুনি লিপ্ত হ'বলগীয়া হ'ব পাৰে, কাৰোবাৰ সৈতে সৰু সুৰা মতভেদৰ যোগ দেখা গৈছে, গতিকে যিমান পাৰে আপুনি সতৰ্ক হৈ চলাটোৱেই ভাল হ'ব। ইয়াৰ বাহিৰে আপোনাৰ কথাত কোনো ব্যক্তিয়ে হয়তো অকণমান বেয়াও পাব পাৰে, লগতে আজি এই ৰাশি ব্যক্তিসকলৰ কৰ্মক্ষেত্ৰত নতুন ব্যক্তিৰ সৈতে চিনাকি হোৱাৰ সম্ভাৱনা যথেষ্ট আছে। মনত চঞ্চলতা যদিও অকণমান বৃদ্ধি পাব, তথাপি এওঁলোকৰ শিক্ষাৰ ক্ষেত্ৰতো আজি শুভ খবৰ নতুবা উন্নতিৰ যুগ আজি পূৰ্ণ দেখা পোৱা গৈছে। শিক্ষা ক্ষেত্ৰৰ ফালৰ পৰা এই বিশ্বাসী ব্যক্তিসকলৰ দিনটো আজি শুভ আৰু মংগলময়ভাৱেই অতিবাহিত হ'ব। আজি অৱশ্যে শুভ সংখ্যা এওঁলোকৰ বাবে থাকিব এক আৰু শুভ ৰং হ'ব ৰঙা। মিথুন ৰাশি ব্যক্তিসকলৰ আজি নৃত্য গীতৰ প্ৰতি কিছু ৰুচি বৃদ্ধি পাব, গতিকে সংগীতৰ প্ৰতি এওঁলোকৰ ৰাপ কিছু বৃদ্ধি পাব পাৰে। লগতে আজি প্ৰেমৰ ক্ষেত্ৰৰ ফালৰ পৰা এওঁলোকৰ দিনটো খুব শুভদায়কভাৱেই পাৰ হ'ব, কিন্তু কোনো ক্ষেত্ৰত আপোনাৰ হয়তো অকণমান আজি লোকচানো হ'ব পাৰে, গতিকে কিছু সতৰ্ক হৈ চলাটো আপোনাৰ বাবে ভাল হ'ব। আজি পিতৃ মাতৃয়ে আপোনাক কোনো উপদেশ দিব পাৰে, হয়তো ধন কমকৈ খৰচ কৰাক লৈ কিছু উপদেশ আজি পিতৃ মাতৃয়ে দিব পাৰে। লগতে ঘৰুৱা ক্ষেত্ৰত এওঁলোকৰ সৰু সুৰা পৰিৱৰ্তন হয়তো হ'ব পাৰে, ঘৰত মেৰামতি নতুবা গৃহ নিৰ্মাণৰ কাম আজি ঘৰত আৰম্ভ হ'ব পাৰে। আজি কৰ্মক্ষেত্ৰত আপোনাৰ ওপৰত অকণমান প্ৰেছাৰ বাঢ়িব পাৰে, কামৰ বোজাও আজি এই মিথুন ৰাশি ব্যক্তিসকলে কিছু বৃদ্ধি পোৱা দেখা যাব, কিন্তু দিনটোৰ শেষৰ ভাগত এওঁলোকৰ পৰ্যাপ্ত সময় এওঁলোকে লাভ কৰিব। দিনটোৰ আৰম্ভণিত যদিও এওঁলোক যথেষ্ট ব্যস্ত থাকিবলগীয়া আজি হ'ব পাৰে। বিগত দিনত কিবা যদি কাম আপোনাৰ সুকলমে হোৱা নাছিল, তেনেধৰণৰ কামসমূহতো আপোনাৰ আজি কিছু সুন্দৰভাৱে হোৱা দেখা যাব। আজি এওঁলোকৰ ইচ্ছা শক্তি কিছু বৃদ্ধি পাব, দৃঢ় ইচ্ছা শক্তি বৃদ্ধিৰ যোগ দেখা পোৱা গৈছে, গতিকে যি কাম কৰিম বুলি ভাবে, য'ত যাম বুলি ভাবে, সেই কাম নতুবা সেই ঠাইলৈ এওঁলোকক যোৱা দেখা যাব, গতিকে ইচ্ছা শক্তি এওঁলোকৰ প্ৰবল বৃদ্ধি পাব। বাকী আজিৰ বাবে এওঁলোকৰ শুভ সংখ্যা থাকিব 8 আৰু শুভ ৰং হ'ব ক্ৰীমবৰণীয়া। কৰ্কট ৰাশি ব্যক্তিসকলৰ আজি মনত অকণমান ভয় ভাৱ চলি থাকিব পাৰে, কিন্তু এই ৰাশি ব্যক্তিসকলৰ আজি ভাল ভাল কামত অংশগ্ৰহণৰ যোগো দেখা পোৱা গৈছে, মানসিকভাৱেও যথেষ্ট সুখী হৈ পৰা দেখা যাব। আৰ্থিকভাৱে এওঁলোকৰ বিগত দিনৰ তুলনাত ধন টকা পইচাৰ কিছু হাতত আহিব, যদিও খৰচৰ মাত্ৰাও অকণমান হয়তো বাঢ়িব পাৰে। ধন যদিও আপোনাৰ হাতলৈ আহিব, খৰচো সেইমতেই আজি বৃদ্ধি পোৱা দেখা যাব। সামাজিক ক্ষেত্ৰৰ ফালৰ পৰা এওঁলোক অকণমান আঁতৰি কিছু ব্যক্তিগত জীৱনত ব্যস্ত হৈ পৰা দেখা যাব, অৰ্থাৎ সমাজৰ প্ৰতি সিমান গুৰুত্ব নিদি এওঁলোকে নিজৰ ব্যক্তিগত ক্ষেত্ৰতহে আজি অধিক গুৰুত্ব ৰখা দেখা যাব। কিন্তু দিনটো খুব ব্যস্ততাভাৱেই পাৰ হ'ব, কিবা নহয় কিবা কামত আপুনি আজি ব্যস্ত থাকিবলগীয়া হ'ব পাৰে। লগতে এই ৰাশি ব্যক্তিসকলৰ আজি প্ৰেম সম্পৰ্কৰ ক্ষেত্ৰত প্ৰিয়জনে হয়তো আপোনাৰ বিপক্ষে কিবা কথা হয়তো ক'ব পাৰে, অৰ্থাৎ প্ৰিয়জনে আপোনাৰ অকণমান শাসন কৰা দেখা যাব, ধৈৰ্য শক্তি অকণমান কম হ'ব পাৰে, গতিকে এওঁলোকৰ ধৈৰ্য কিছু কম হোৱাৰ বিপৰীতে এওঁলোকক টিভি মোবাইল নতুবা অন্য কিবা মনোৰঞ্জন ক্ষেত্ৰত দিনটোৰ অধিক সময় আজি ব্যস্ত থকা দেখা যাব। বাকী এওঁলোকৰ বাবে আজি শুভ সংখ্যা থাকিব 3 আৰু শুভ ৰং হ'ব কমলা। এবাৰ আহিছোঁ সিংহৰাশিলৈ। সিংহৰাশি ব্যক্তিসকলে আজি নিজৰ স্বাস্থ্যৰ অকণমান যত্ন ৰাখিব, পাৰিলে চকুৰ যত্ন ৰখাটো আপোনাৰ বাবে ভাল হ'ব। চকুৰ হয়তো অকণমান বিষ যেন অনুভৱ কৰিব পাৰে, গতিকে অকণমান কিছু যত্ন ৰাখিব। লগতে এই ৰাশিৰ ব্যক্তিসকলৰ আৰ্থিক ক্ষেত্ৰৰ ফালৰ পৰা দিনটো অতি শুভ, আপোনাৰ ধন প্ৰাপ্তিৰ কিছু সম্ভাৱনা আহি পৰিব। দিনটোৰ যিকোনো সময়ত হয়তো ধন আপুনি লাভ কৰিব পাৰে। পাৰিবাৰিক ক্ষেত্ৰতো আপুনি পৰিয়ালৰ কিবা হয়তো দায়িত্ব পালন কৰিবলগীয়া হ'ব পাৰে, পৰিয়ালৰ উত্তৰদায়িত্ব আপোনাৰ ওপৰত আজি বৃদ্ধি পাব পাৰে।
সামাজিক ক্ষেত্ৰৰ ফালৰ পৰা অতি শুভভাৱে দিনটো পাৰ হ'ব। নতুন ব্যৱসায়ীসকলৰ, নতুন গ্ৰাহকৰ সৈতে চিনাকি হোৱাৰ আজি খুব সম্ভাৱনা দেখা পোৱা গৈছে। গতিকে ব্যৱসায় বাণিজ্যত আপোনাৰ উন্নতি প্ৰগতিৰ যথেষ্ট যোগ দেখা গৈছে। আজি স্বাস্থ্যৰ ক্ষেত্ৰত অকণমান যত্ন ৰাখিলে বাকী এই সিংহ ৰাশি ব্যক্তিসকলৰ শিক্ষাৰ ফালৰ পৰাই হওক, ব্যৱসায় ফালৰ পৰাই হওক, নতুবা ধন সম্পত্তিৰ ফালৰ পৰাই হওক, সকলো ক্ষেত্ৰৰ ফালৰ পৰা দিনটো শুভ আৰু মংগলময়ভাৱেই অতিবাহিত হ'ব। আজি শুভ সংখ্যা এওঁলোকৰ বাবে থাকিব এক আৰু শুভ ৰং হ'ব ৰঙা। কন্যা ৰাশি, কন্যা ৰাশিৰ ব্যক্তিসকলৰ আজি প্ৰতিভা বৃদ্ধি পাব। গতিকে আপুনি কিবা ভাল কাম কৰি সমাজত নতুবা ঘৰত দেখুৱাব পাৰিব, লগতে বন্ধু নতুবা সহকৰ্মীয়ে হয়তো আপোনাৰ কিবা লাভ ল'ব বিচাৰিব পাৰে, আপোনাৰ বিপক্ষেও হয়তো তেওঁলোকে কিবা ষড়যন্ত্ৰ কৰিব পাৰে। গতিকে যিমান পাৰে সতৰ্ক হৈ চলাটো আপোনাৰ বাবে ভাল হ'ব। আজি আপোনাৰ হাতত থকা ধন ক'ৰবাত সঞ্চয় কৰাৰ বাবে দিনটো অতি লাভদায়ক হ'ব। লিখা পঢ়াৰ ক্ষেত্ৰৰ ফালৰ পৰা ৰাশি ব্যক্তিসকলে কমকৈ গুৰুত্ব দিয়াৰ বাবে পিতৃ মাতৃয়ে হয়তো আপোনাক অকণমান খং কৰিব পাৰে। আজি পঢ়া শুনাত অকণমান কমকৈ মন বহাই এওঁলোকৰ দেখা যাব। বাকী এওঁলোকক খেলা ধূলাত আজি অধিক অংশগ্ৰহণ কৰাও দেখা যাব, কিন্তু প্ৰেম সম্পৰ্কৰ ফালৰ পৰাও দিনটো অকণমান মধ্যমভাৱে পাৰ হ'ব। সৰু সুৰা হয়তো মতভেদ হ'ব পাৰে কোনো কথাক লৈ। ইয়াৰ বাহিৰে এই ৰাশিৰ ব্যক্তিসকলৰ আজি আনক কথাবোৰ খুলি কোৱাত হয়তো আপুনি অকণমান অসুবিধাৰ সন্মুখীন হ'ব পাৰে, অৰ্থাৎ আপুনি কিবা মনৰ কথা মনতে ৰাখিবলগীয়া হ'ব হয়তো হ'ব পাৰে, বিশেষকৈ প্ৰিয়জনক হয়তো খুলি ক'ব নোৱাৰিব পাৰে। বাকী ব্যৱসায় বাণিজ্যত এওঁলোকৰ দিনটো শুভ আৰু মংগলময়ভাৱেই পাৰ হ'ব। শুভ সংখ্যা আজিৰ বাবে থাকিব এওঁলোকৰ 8 আৰু শুভ ৰং হ'ব বগা। তুলাৰাশি, তুলাৰাশি ব্যক্তিসকলৰ মনত আজি আদৰ্শবাদী কিছু মনোভাৱ গঢ়ি উঠিব, লগতে আজি অকণমান আজৰি সময় উলিয়াই কিছু বিশ্ৰাম কৰাৰ বাবে আপোনাৰ দিনটো ভাল হ'ব, কিয়নো বিগত দিনত হয়তো অকণমান ব্যস্ততাপূৰ্ণভাৱে দিনকেইটা আপোনাৰ পাৰ হৈছে। গতিকে আজি কিছু আপুনি আজৰি সময় উলিওৱাটো আপোনাৰ বাবে ভাল হ'ব। নতুন নতুন কামৰ বাবে দিনটো আপোনাৰ অতি শুভদায়ক। কোনো ক্ষেত্ৰৰ ফালৰ পৰা ধন যদিও আপোনাৰ হাতত আহিব, কিন্তু হাতত ধন সিমান সঞ্চয় নহয়, ধন সঞ্চয় কৰিবলৈ অকণমান অসুবিধা হ'ব পাৰে। গতিকে খৰচৰ মাত্ৰা বৃদ্ধিৰ যুগো যথেষ্ট আছে। আজি প্ৰেমৰ ক্ষেত্ৰৰ ফালৰ পৰা অৱশ্যে শুভভাৱেই দিনটো পাৰ হ'ব, কিন্তু এই ৰাশিৰ ব্যক্তিসকলৰ অতীতত চিনাকি কোনো ব্যক্তিৰ সৈতে নতুবা বহু পুৰণি কোনো সম্পৰ্কীয় ব্যক্তিৰ সৈতে তেনেধৰণৰ কাৰোবাৰ সৈতে আপোনাৰ হয়তো যোগাযোগ হ'ব পাৰে। লগতে এই ৰাশিৰ ব্যক্তিসকলৰ আজি অকণমান খং ৰাগো বৃদ্ধি পোৱা দেখা যাব। বাকী অন্য সকলো ফালৰ পৰা লক্ষ্য কৰিলে এওঁলোকৰ দিনটো আজি শুভ আৰু মংগলময়ভাৱেই অতিবাহিত হ'ব। আজি শুভ সংখ্যা এওঁলোকৰ বাবে থাকিব 2 আৰু শুভ ৰং হ'ব কমলা। বৃশ্চিক ৰাশি, বৃশ্চিক ৰাশিৰ ব্যক্তিসকলৰ আজি স্বাস্থ্যৰ ফালৰ পৰা লক্ষ্য কৰিলে দিনটো যথেষ্ট সুস্থ সবলভাৱেই পাৰ হ'ব, লগতে আত্মবিশ্বাস এওঁলোকৰ বৃদ্ধি পাব। সকলো ক্ষেত্ৰৰ ফালৰ পৰা আজি এই বৃশ্চিক ৰাশিৰ ব্যক্তিসকলৰ সুখ সমৃদ্ধিৰ যোগ দেখা পোৱা গৈছে। আজি নতুনকৈ কোনো ক্ষেত্ৰত আপুনি ধন লাভো কৰিব পাৰে, গতিকে নতুন আৰ্থিক স্থিতি সবল হোৱাৰ সম্ভাৱনা আজি কিছু দেখা গৈছে। কিন্তু এই ৰাশিৰ ব্যক্তিসকলে নিজক নিয়ন্ত্ৰণ কৰি ৰাখিব, কাৰোবাৰ সৈতে কাজিয়া পেচালত লিপ্ত হ'বলগীয়া হয়তো হ'ব পাৰে। আজি ফাঁচি থকা কামসমূহো আপোনাৰ সুকলমে সমাপন হ'ব, লগতে এওঁলোকৰ ঘূৰা ফুৰাৰ যুগো আজি যথেষ্ট আছে। ক'ৰবালৈ ঘূৰা ফুৰাৰ হয়তো আপোনাৰ মন যাব পাৰে। আজি কৰ্মক্ষেত্ৰতো কোনো সহকৰ্মী নতুবা জ্যেষ্ঠ ব্যক্তিৰ ফালৰ পৰা কৰ্মক্ষেত্ৰত আপুনি বিশেষভাৱে সহায় সহযোগিতা লাভ কৰিব, কোনো ক্ষেত্ৰত আপোনাক সহায় আজি কৰিব পাৰে। আজি ঘৰত চাফ চিকুণ হয়তো আপুনি কৰাৰ প্ৰতি আগ্ৰহী হ'ব পাৰে, অৰ্থাৎ ঘৰত চাফ চিকুণ কৰিবলগীয়াও হ'ব পাৰে। বাকী অন্য বাকীবোৰ ক্ষেত্ৰলৈ লক্ষ্য কৰি এই বৃশ্চিক ৰাশিৰ ব্যক্তিসকলৰ আজি দিনটো শুভ আৰু মংগলময়ভাৱেই অতিবাহিত হ'ব।
আজি শুভ সংখ্যা এওঁলোকৰ বাবে থাকিব 4 আৰু শুভ ৰং হ'ব বগা। ধনুৰাশি, ধনুৰাশি ব্যক্তিসকলে আজি ক'ৰবাত ধন ইনভেষ্ট নতুবা ধন সঞ্চয় কৰাৰ বাবে আপোনাৰ দিনটো অতি শুভদায়ক। তেনে কৰিলে আপোনাৰ অনাগত দিনত লাভৰ পূৰ্ণ সম্ভাৱনা আছে। লগতে এওঁলোকে আজি সমাজৰ কিবা কাম কাজত অংশগ্ৰহণ সদু কৰিবলগীয়া হ'ব পাৰে। আজি নতুন প্ৰেমৰ প্ৰস্তাৱ দিয়াৰ বাবেও দিনটো আপোনাৰ বাবে অতি শুভদায়ক হ'ব। আজি ব্যৱসায় কৰিবলৈ হয়তো আপোনাৰ মন যাব পাৰে, অৰ্থাৎ ব্যৱসায় বাণিজ্যৰ দিশে আপোনাৰ মন অধিক আগ্ৰহী হৈ পৰা দেখা যাব। আজি অতিৰিক্ত যাত্ৰা কৰাটো সিমান আপোনাৰ বাবে শুভদায়ক নহয়। স্বাস্থ্যৰ হয়তো অকণমান দুৰ্বল হৈ পৰিব পাৰে যদি অধিক আপুনি যাত্ৰা কৰে। ইয়াৰ বাহিৰে এই ৰাশিৰ ব্যক্তিসকলৰ আজি হয়তো ঘৰত কিবা মাংগলিক কাৰ্য আয়োজিত হ'ব পাৰে। আজি শাৰীৰিকভাৱেও ৰাশিৰ ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময়ভাৱেই পাৰ হ'ব। কিন্তু এই ৰাশি ব্যক্তিসকলৰ কাজিয়া পেচালত লিপ্ত হোৱাৰো অকণমান সম্ভাৱনা আছে। গতিকে যিমান পাৰে নিজৰ খং ৰাগ পাৰিলে কিছু নিয়ন্ত্ৰণ ৰাখিব। খং ৰাগ নিয়ন্ত্ৰণ কৰি ৰাখিলে বাকী সকলো ফালৰ পৰা আপোনাৰ দিনটো শুভ আৰু মংগলময়ভাৱে অতিবাহিত হ'ব। আজি শুভ সংখ্যা এওঁলোকৰ বাবে থাকিব 1 আৰু শুভ ৰং হ'ব ক'লা। মকৰ ৰাশি, মকৰ ৰাশি ব্যক্তিসকলে আজি কিবা নহয় কিবা কথা শিকাৰ এওঁলোকৰ মন হয়তো যাব পাৰে, অৰ্থাৎ তেওঁলোকে ভাল ভাল কথা আজি ক'ৰবাৰ পৰা শিকিব পাৰিব। কিন্তু আৰ্থিক লেনদেন কৰাৰ ক্ষেত্ৰত অকণমান সতৰ্ক হ'ব। কিবা হয়তো ক্ষেত্ৰত আপুনি আৰ্থিকভাৱে হয়তো লোকচানৰ সন্মুখীন হ'বলগীয়া হ'ব পাৰে। গতিকে কিছু গুৰুত্ব ৰখাটো আপোনাৰ বাবে ভাল হ'ব। ইয়াৰ বাহিৰে এই ৰাশিৰ ব্যক্তিসকলৰ আজি যদি কিবা কাম কৰিম বুলি আপুনি কাৰোবাক প্ৰতিশ্ৰুতি দিয়ে, সেই কাম হয়তো কৰিবলৈ সময় নাপাব পাৰে। গতিকে যিমান পাৰে আপুনি আনক প্ৰতিশ্ৰুতি নিদিয়াই ভাল হ'ব। চাকৰি বাকৰিৰ ক্ষেত্ৰৰ ফালৰ পৰা অৱশ্যে আজি দিনটো আপোনাৰ বাবে অতি শুভদায়ক দেখা পোৱা গৈছে। আজি ঘৰৰ কিবা কথা শুনি হয়তো আপুনি অকণমান আৱেগিকো হৈ পৰিব পাৰে। লগতে এই মকৰ ৰাশি ব্যক্তিসকলে আজি কিবা কথা হয়তো পাহৰিব পাৰে, খুব গুৰুত্বপূৰ্ণ কিবা কথা হয়তো আপুনি পাহৰিব পাৰে। আজি এই ৰাশি ব্যক্তিসকলৰ মাতৃপক্ষৰ ফালৰ পৰাও ধন প্ৰাপ্তি নতুবা কিবা সহায় প্ৰাপ্তিৰ যোগ এওঁলোকৰ দেখা পোৱা গৈছে। বাকী অন্যবোৰ ক্ষেত্ৰলৈ লক্ষ্য কৰিলে এওঁলোকৰ দিনটো আজি অৱশ্যে শুভ আৰু মংগলময়ভাৱেই অতিবাহিত হ'ব। শুভ সংখ্যা আজিৰ বাবে থাকিব এওঁলোকৰ 9 আৰু শুভ ৰং হ'ব নীলা। কুম্ভ ৰাশি, কুম্ভ ৰাশি ব্যক্তিসকলে আজি আনৰ সহায় নোলোৱাকৈ ধন উপাৰ্জন কৰিব পাৰিব। গতিকে কিছু নহয় কিছু ধন আপুনি নিজেই উপাৰ্জন কৰিব পাৰিব। আজি খোৱা লোৱাৰ ক্ষেত্ৰৰ ফালৰ পৰা দিনটো অত্যন্ত শুভদায়ক, কিয়নো কিবা নহয় কিবা আপুনি সুস্বাদু ভোজন খোৱাৰ সুবিধা নিশ্চয় লাভ কৰিব। আজি সন্ধিয়াৰ সময়ত আপোনাৰ ঘূৰা ফুৰাৰ যোগো দেখা পোৱা গৈছে। ঘৰত থকাৰ বিপৰীতে এই কুম্ভ ৰাশি ব্যক্তিসকলক আজি ক'ৰবালৈ ফুৰিব যোৱাৰ কিছু হয়তো সম্ভাৱনা আহি পৰিব পাৰে। আজি কাজিয়া পেচালৰ অকণমান সূত্ৰপাত কাৰোবাৰ সৈতে হোৱাৰ সম্ভাৱনা আছে। গতিকে কাজিয়া পেচালৰ পৰা কিছু দূৰত থকাই আপোনাৰ বাবে ভাল হ'ব। কৰ্মক্ষেত্ৰত এই ৰাশি ব্যক্তিসকলে পূৰ্বতে ভাবি থৈ দিয়া কিবা কাম আজি কৰিব পাৰিব, অৰ্থাৎ বহুত দিনৰ পৰা যদি কিবা কাম কৰিম বুলি ভাবি আছিল, সেই কামসমূহ আজি আপুনি কৰিব পাৰিব। আজি হঠাৎ কিবা ভাল খবৰ অহাৰো সম্ভাৱনা লোকৰ যথেষ্ট আছে। গতিকে কিবা খবৰ এই ৰাশি ব্যক্তিসকলে ক'ৰবাৰ পৰা লাভ কৰিব পাৰে। আজি স্বাস্থ্যৰ পাৰিলে অকণমান যত্ন ৰাখিলে বাকী এওঁলোকৰ সকলো ফালৰ পৰা দিনটো শুভ আৰু মংগলময়ভাৱেই অতিবাহিত হ'ব। শুভ সংখ্যা আজি এওঁলোকৰ বাবে থাকিব 7 আৰু শুভ ৰং হ'ব গোলপীয়া। শেষত মীনৰাশি লৈছোঁ। মীনৰাশি ব্যক্তিসকলে আজি কথা বতৰা অকণমান বেছিকৈ কোৱা দেখা যাব। লগতে এওঁলোকৰ আজি কিছু শাৰীৰিক শক্তি সৎ কামত ব্যৱহাৰ কৰা দেখা যাব, অৰ্থাৎ বিপদত পৰা ব্যক্তিক সহায় কৰাৰ হয়তো ইচ্ছা এওঁলোকৰ মনত আজি হ'ব পাৰে। লগতে ঘৰত কাজিয়া পেচালৰ সূত্ৰপাতৰ অকণমান সম্ভাৱনা দেখা পোৱা গৈছে। গতিকে যিমান পাৰে আপুনি ঘৰুৱা ক্ষেত্ৰত কিছু গুৰুত্ব ৰাখিব।
আজি বয়সস্থ ব্যক্তিয়ে হয়তো আপোনাক অকণমান আমনি কৰিব পাৰে, কোনো সময়ত কিবা কথাক লৈ আমনি হয়তো কৰি তোলা দেখা যাব। কৰ্মক্ষেত্ৰত আপুনি আজি ভাল ফল লাভ কৰিব, কিয়নো কৰ্মক্ষেত্ৰত উন্নতি প্ৰগতিৰ আজি পূৰ্ণ সম্ভাৱনা দেখা পোৱা গৈছে। সকলো ক্ষেত্ৰত আপুনি বিশেষকৈ কৰ্মক্ষেত্ৰত আগবাঢ়ি যোৱাৰ আজি পূৰ্ণ সম্ভাৱনা আছে। আজি পঢ়া শুনাৰ বিপৰীতে এই মীন ৰাশিৰ ব্যক্তিসকলে টিভি, মোবাইল নতুবা অন্য কিবা মনোৰঞ্জনৰ ক্ষেত্ৰত অধিক ব্যস্ত থকাৰ বাবে পঢ়া শুনাৰ পৰা অকণমান হয়তো এওঁলোকৰ মন কিছু বিচলিত হ'ব পাৰে। বাকী ৰাশিৰ ব্যক্তিসকলৰ আজি কোনো বন্ধুৱে আপোনাক কিবা হয়তো সমস্যা কথা ক'ব পাৰে, আপোনাক গোপনীয় কথা কোনো বন্ধুৱে আপোনাক আজি ক'ব পাৰে। বাকী এওঁলোকৰ বাবে অন্য সকলো ফালৰ পৰা দিনটো শুভ আৰু মংগলময়ভাৱেই অতিবাহিত হ'ব। শুভ সংখ্যা আজিৰ বাবে থাকিব এওঁলোকৰ 5 আৰু শুভ ৰং হ'ব ধৱৰণীয়া। অৱশেষত ভিডিঅ'টো শেষলৈকে চাই থকাৰ বাবে অশেষ ধন্যবাদ। আশা কৰিছোঁ দিনটো সকলোৰে শুভ আৰু মংগলময়ভাৱে পাৰ হওক। তাৰেই কামনাৰে আজিৰ বাবে ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ। ধন্যবাদ।